চ্যানেল নতুন এটা ভ্লগ হলোই আপোনালোকক স্বাগতম জানালো বলে চেষ্টা কৰিম আপোনালোকক মই এজেগা যাম মানে খানা খাবলৈ সকলো লগৰ মানে সৰু পৰা একেলগে পঢ়া সকলো লগৰে আজি খানা এটা খাম হয়তো বেছি নহয় সাতজনমান হ'ব দেখাবলৈ চেষ্টা কৰিম আমি চাইকেলতে নিছোঁ আৰু বেছি মানুহ নহয় থাকিব শেষলৈ আহি পালোহি খানা খাবলৈ বস্তু নমাই আছে পথাতে খাম আৰু মানুহ অহাই নাই চাওক কোনো নাই অকলে অকলে বহি আছো হেৰি কৰিয়ে বোলে পানা খানা কোন পদ হয় ঠিক নাই আজি বেৰিব আছোৱে জেগাবিলাক চাই থাকিব চাই থাকক ইটা বিচাৰি যায় বোলে চৌকা বনাব এটা খামা আজি খানা এইখিনি হেৰি পুতি বাঁহ পুতি আছে পুৰা আৰম্ভ হ'ব আৰু জুই ধৰি আছে কাটাই কাটি আছে মাছটো পাহৰি গৈছিলে টিফিন খুলি আছে বাকীবোৰ গ'লে ঘৰে ঘৰে সোমালে